নমস্কাৰ, মই দীপলিনা। সমূহ অসমবাসী ৰাইজক অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা আৰু বাপতি সাহোন ৰঙালী বিহুৰ ওলগ জনাইছোঁ। সকলোৰে চাগে ঘৰতে থাকি থাকি মনটো বেয়া নহয়? হয়, সময়টো অকণমান জটিল, তাতে আকৌ ৰঙালী বিহু। আমি এইবছৰ ৰঙালী বিহু ঘৰতে থাকি উদযাপন কৰিব লাগিব আৰু মই ভাবোঁ আমি যদি এনেদৰে সহযোগ কৰোঁ আমি নিশ্চয় খুব সোনকালে সফল হ'ম, কিয়নো সহযোগিতাৰে সহজ হৈ উঠিব এই যুঁজখন। গতিকে ঘৰতে থাকক, ভালে থাকক।